হাই জি চি জি কে জি কে ক্লাছ নাইন আৰু মই আজি তোমালোকক ক্লাছ নাইনৰ অনুশীলনী আৰ টুৰ কুৱেশ্যন নম্বৰ এলেভেন সেইটো মই আজি তোমালোকক ছ'লভ কৰি দিম ত' কুৱেশ্যনটো দিয়া আছে যে এটা আয়তৰ পৰিসীমা এশ বিছ চেণ্টিমিটাৰ আৰু দি ফ'ৰ্টি চেণ্টিমিটাৰ হ'লে মানে চল্লিছ চেণ্টিমিটাৰ হ'লে আয়তটোৰ কালি উলিওৱা মানে আয়ত কি আমি সেইটো আগতে বুজি ল'ব লাগিব আয়ত কি যাৰ বিপৰীত বাহু সমান হয়নে আয়তৰ কি বিপৰীত বাহু সমান গতিকে আয়তৰ পৰিসীমাটো দিয়া হৈছে মানে চাৰিবাৰৰ যিটো পৰিসীমা এইটো আমাক দিয়া হৈছে কি এশ বিছ চেণ্টিমিটাৰ আৰু দিশটো কিমান আছে আৰু এইটো আমাক দিশটো দিয়া হৈছে ফৰ্টি চেণ্টিমিটাৰ অ'কে চল্লিছ চেণ্টিমিটাৰ দিয়া আছে গতিকে আয়তটোৰ কালি কি হ'ব এই গোটেইখিনি কালি কি হ'ব নিশ্চয় আমি এইটো সমাধান কৰিম দিয়া আছে যে এইটো লিখা হৈছে দিয়া হৈছে আয়তৰ পৰিসীমা এশ বিছ চেণ্টিমিটাৰ আৰু আয়তৰ দিশ মানে এল ইকুৱেলটো ফৰ্টি চেণ্টিমিটাৰ চল্লিছ চেণ্টিমিটাৰ গতিকে আয়তৰ প্ৰশ্ন ধৰা হ'ল আয়তৰ প্ৰশ্ন বি এইটো যিটো প্ৰশ্ন যিহেতু এইটো আমাক লাগিব গতিকে এইটো আমি বিছ চেণ্টিমিটাৰ বুলি ধৰি লৈছোঁ গতিকে কি হ'ল যে প্ৰশ্ন মতে আয়তৰ পৰিসীমা সূত্ৰ হৈছিল টু ইনটো দিগ যোগ প্ৰশ্ন টু ইনটো দিগ দিশ যোগ দুয়ো লগত দিশ আৰু প্ৰশ্ন যোগ কৰিব লাগিব দুই পূৰণ দিশ পূৰণ দিশ যুগ প্ৰস্থ সমান সমান কিমান আমাৰ এশ বিছ দিয়া আছে পৰিসীমা গতিকে আমি কি টু লৈছোঁ আৰু ডিগ যিটো দিয়া আছে সেইটো আছে ফ'ৰ্টি চেণ্টিমিটাৰ ফৰ্টি প্লাছ আৰু প্লছটো আমি ধৰি লৈছোঁ বি আমাৰ সমান সমান ওৱান টুৱেণ্টি অ'কে এশ বিছ এতিয়া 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 আমি কি কৰিছোঁ মানে এইটো এই টুটো গোটেইখিনিৰ লগত পূৰণ হৈ আছে টু ফৰ্টি নাইন লগত কিমান হ'ব এতিয়া এশ কম হৈছে ত' এইটো হ'ব এইট্টি প্লাছ টু এছ বি ইকুৱেল টু কিমান হ'ব ওৱান টুৱেণ্টি গতিকে এইট্টিটো আমি সেইটো চাইডত ল'লে য' প্লাছ আছে সেইটো চাইডত ল'লে মাইনাছ হ'ব আৰু টুৱাইচ বি প্লাছ আছে সেইটো ছাইডত প্লাছে থাকিব ইকুৱেল টু ওৱান টুৱেণ্টি মাইনাছ এইট্টি গতিকে টুৱাইচ বি ইকুৱেল টু এশ বিছৰ পৰা আচিকালি কিমান থাকিব ফ'ৰ্টি থাকিব ফ'ৰ্টি আৰু টুৱাইচ বি ইকুৱেল টু ফ'ৰ্টি গতিকে টু টু এইটি পূৰণ হৈ আছে আৰু সেইটো চাইডত ধৰণ হ'ব বি ইকুৱেল টু মানে ফ'ৰ্টি বি ইয়েল টু ফ'ৰ্টি ডিভাইড বাই টু মানে টু টাইম টুৱেণ্টি অ'কে টুৱেণ্টি এতিয়া বি প্ৰশ্নটো হ'ল কিমান আমাক প্ৰশ্নটো প্ৰস্থ একেলটো বিছ চেণ্টিমিটাৰ মানে যিটো আয়ত দিয়া আছিল ইয়াৰ দিশ আছিল চল্লিছ আৰু প্ৰশ্নটো হ'ল এতিয়া বিছ এতিয়া কালি কি হ'ব আমি জানো যে আয়তৰ কালি সূত্ৰ কি দিগ পূৰণ প্ৰস্থ এইটো পূৰণ আৰু এইটো পূৰণ হ'লে এই গোটেইখিনি কালি এই গোটেইখিনি কালি ওলাই পৰিব গতিকে দিগ আমাক চল্লিছ ফ'ৰ্টি চেণ্টিমিটাৰ কিন্তু প্ৰস্থটো আমাৰ টুৱেণ্টি ওলালে গতিকে চাৰি আৰু বিছ আৰু চাৰি আৰু দুই বইণ্ড কৰিলে এইট আৰু ডাবল দুটা শূন্য আছে গতিকে এইট হাণ্ড্ৰেড চেণ্টিমিটাৰ স্কুৱাৰ হ'ব ইয়াৰ শুদ্ধ অৰ্থ গতিকে তোমালোকে নিশ্চয় বুজি পাইছা থেংকছ ফৰ ৱাচিং